প্ৰায় দহ কিলো স্কোৱাৰ কিলোমিটাৰ এটা অঞ্চল বালিচাপৰি এই অঞ্চলটো প্ৰটেকশ্যন দি ৰাখে এই দায়িতটোৱে ন নাই যেন নহয় আৰু এই দায়িকতে এখন চুইচ গে'ট আছিলে যাতে ব্ৰহ্মপুত্ৰৰ পানী কিবা কাৰণত সোমাব নোৱাৰে বা ওলাব লাগে এনেকুৱা ধৰণৰ মেইনটেনেন্স কৰিবৰ কাৰণে কিন্তু কেইদিনমানৰ আগতে কিছু কাৰিকৰী এটা বিজুতি ঘটাৰ ফলত অকণমান ৰিপেয়াৰিঙৰ প্ৰয়োজন আছিল আৰু সেইটো খুব তৎপৰতাৰে আমাৰ বিভাগে জিলা উপায়ুক্ত ডাঙৰীয়া তেখেতৰ বিশেষ তৎপৰতাত খুব যুদ্ধ গতিৰে এইখন নিৰ্মাণ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আৰু এতিয়া পূৰ্ণ গতিত নিৰ্মাণ কাৰ্য চলি আছে আৰু এইখন এতিয়া অলমষ্ট প্লেচিং হৈ গৈছে আৰু যথেষ্ট কষ্ট কৰিব লগা হৈছে ডাঙৰ ক্ৰেন আনি ইয়াতে প্লেচ কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা আছিলে কিন্তু সেইখিনি অভাৰকাম হৈ গ'ল হৈ যোৱাৰ কাৰণে এতিয়া আৰু নতুনকৈ ব্ৰহ্মপুত্ৰৰ পানী এই বৃহত্তৰ দহ স্কোৱাৰ কিলোমিটাৰ বালিচাপাৰী অঞ্চলত পানী নোসোমাব আৰু মই ভাবোঁ যে ইয়াৰ জৰিয়তে আমাৰ কৃষক ৰাইজ যথেষ্ট উপকৃত হ'ব আৰু সেইটোকে আজি নিৰ্মাণ কাৰ্য কোনো কাৰণ নাই দেখিছোঁ আমি সকলোৱে কাৰণ চিন্তাৰ কাৰণ থাকিব নালাগে বুলিয়ে ভাবিছোঁ কাৰণ অকণমান সৰু এটা জেগা গেপ হৈ আছে সেইটো গেপটো মেইনটেইন হৈ গ'লেই কমপ্লিট হৈ যাব আৰু তেতিয়া বাহিৰৰ পানী ভিতৰলৈ সোমোৱাৰ ৰাস্তা বন্ধ হৈ যাব